Hi guys, welcome to my channel. কি খবৰ সকলোৰে আশা কৰিছো সকলো ভালে আছে। মোৰ আন এটা নতুন ভিডিঅ'লে পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো। এতিয়া সকলো কাম বন কৰি আজৰি এবেলে মিষ্টাৰ ৰাতিপুৱা অফিচলৈ গ'ল, ধুনু গৈছে স্কুললৈ। এতিয়া কাম বন কৰিলো, ঘৰৰ কাম কৰি আজৰি হৈ ভিডিঅ'টো কৰিছো। গতিকে আজি এটা বিশেষ দিন। এই বিশেষ দিনটোত কি কি কৰো, দিনটোৰ কামখিনি বা কি কি বনাও, কি কি কৰো এইখিনি দেখুৱাই যাম সকলোৱে চাই থাকিব। আৰু এই বিশেষ দিনটোনো কি হয় গধূলিহে গম পাব। সকলোৱে সম্পূৰ্ণ ভিডিঅ'টো চাব, চাই থাকিলে গম পাব। গতিকে এনেকৈ আৰম্ভ কৰিছে, সেইফালে চাব, চাই কমেণ্ট কৰিব কেনেকুৱা লাগিলে। তেতিয়াহ'লে এতিয়া আৰম্ভ কৰিছোঁ, চাই থাকিব। ফাৰ্ষ্ট টাইম মই বনাম কেক এটা। কেকটোৰ বাবে এয়া ময়দা লৈছোঁ চালি, আৰু এইখিনি এনেকৈ হেণ্ড ব্লেণ্ডাৰৰ সহায়ত লৈছোঁ। কণী আছে ইয়াত, আৰু ৰিফাইন তেল, আৰু গুড়ি কৰি লোৱা চেনি, আৰু এইফালে এইখিনি চৌদা অকণমান দিম চৌদা। তাৰপিছত এয়া বেকিং পাউডাৰ লৈছোঁ, এচুকটমান নিমখো দিম ইয়াতে। এইখিনি কৰি লওঁ। আৰু এইখিনি মোৰ ৰেডি কৰি লোৱা হৈ গ'ল। এতিয়া এই কেক টিনটোতে বনাম। মই ময়দা দিছোঁ চাৰিওফালে, অকণমান ৰিফাইন তেল সানি লৈছিলোঁ, তাৰপিছত ময়দা দিছোঁ। আৰু এতিয়া এইখিনি ইয়াতে ঢালি দিম। এতিয়া ধুনু আহি পালে স্কুলৰ পৰা আহি পালে। হয় নেকি? এতিয়া ভাত পানী খাই উঠিছোঁ, আৰু ধুনু গ'ল টোপনি গ'ল, বিচনাত শুই আছে। এতিয়া মই বনাওঁ পায়স বনাবৰ বাবে গাখীৰখিনি উতলিবলৈ দিছোঁ কেৰাহীত। এতিয়া বনাম, গাখীৰখিনি উতলিবলৈ দিছোঁ। ভালকৈ উতলাই লওঁ, নহ'লে তাজা গাখীৰখিনি ভালকৈ উতলাই নল'লে কি হয়, গোন্ধটো থাকি যায় পায়স বনালে। সেইবাবে গাখীৰখিনি প্ৰথমে উতলাই লওঁ, তাৰপিছতে চাউল দিওঁ। এতিয়া আকৌ কাপোৰ চেঞ্জ কৰি ল'লোঁ। এতিয়া দিম চোতালৰ মন্দিৰত এখন শৰাই। মই শৰাইখন ৰেডি কৰিছোঁ, এইখন এইফালে ৰেডি কৰি থৈছোঁ। এতিয়া চোতালত দি থৈ আহোঁ। আৰু এইফালে পায়সখিনি হোৱা নাই, পায়সখিনি বনাই আছোঁ। এইখিনি বনাই আছোঁ, আধা সিজিছে, আৰু অলপ সিজিব লাগিব, আৰু অলপ থাকিলে হৈ যাব। তেতিয়াহ'লে দেখুৱাইছোঁ, ভিডিঅ'টো সকলোৱে চাই থাকিব শেষলৈকে। এতিয়া শৰাইখন লৈ যাওঁ, দি থওঁ চোতালত, দি দিওঁ, মন্দিৰতে দিম। এইফালে মোৰ পায়সখিনি হৈ গ'ল, পায়সো হৈ গ'ল। কেকটোতো আগতেই বনাইছোঁ, শৰাইও দি থৈ আহিলোঁ। কিন্তু এইবোৰ কিয় কৰিছোঁ হয়তো আপোনালোকে জানিব বিচাৰি আছে। কিন্তু কিয় কৈছে, এই বিশেষ দিনটো হৈছে আজি মোৰ মানুহজনৰ অৰ্থাৎ হাজবেণ্ডৰ আজি জন্মদিন আছিলে। এনেকৈ পালিব লগা হ'ল, কাৰণ কি হ'ল, তেওঁ অফিচৰ পৰা ছুটি ল'ব নোৱাৰিলে। ভাবিছিলোঁ বাহিৰত যাম, অলপ বেলেগকৈ কৰিম তেনেকুৱা ভাবিছিলোঁ, কিন্তু নোৱাৰিলোঁ, কাৰণ অফিচ থাকিলে যিহেতুকে অফিচৰ পৰা ছুটি ল'ব নোৱাৰিলে। সেইবাবে এনেকৈয়ে জন্মদিনটো পালিলোঁ। আৰু আছে, তেওঁ অহালৈ মই ভিডিঅ'টো নি থাকিম। তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো, আৰু সকলোৱে আশীৰ্বাদ কৰিব তেওঁ যেন সদায় সুস্থ হৈ থাকে, সদায় ধুনীয়াকৈ হাঁহি ফূৰ্তিৰে থাকিব পাৰে। এতিয়া চাহ খাওঁ লৈছোঁ, আৰু এইফালে মিঠাই আৰু পায়স, আৰু কেকত ক্ৰীম নলগালোঁ, কাৰণ এনে ঘৰৰ মানুহকেইটা এই ক্ৰীম লগাই খাবলৈ মন নাযায়, মানে ক্ৰীমটো যিহেতুকে ইমান এটা ভাল নহয়, সেইবাবে কেকটো এনেকেই ৰাখিলোঁ।
এতিয়া চাহ খাই লওঁ ধুনুই পাপাৰ কাৰণে কলম দুটা আনিব দিছিলে ই স্কুলৰ পৰা আহি কৈছে যে পাপাৰ বাৰ্থডে হয় যে মই কি দিম স্কুলত যাওঁতে মোক পইচা দি নপঠালা মই কিবা এটা আনিব পাৰিলো হয় সি সেনেকে কৈছে তাৰপিছত ময়ে আনিলো দুটা কলম এতিয়া সি দি দিলে Happy birthday! কেনেকুৱা হৈছে ধুনু পায়ো? Yes. Papa কলম দিছে ভাল হৈছে তুমি কোৱা কেনেকুৱা হৈছে এই কলমটা পাপাক দিছিল একদম মৰে তোমাৰে হ'ল নেকি পাপাক দিলেও আৰু নিলেও কেলা কথা খাই লওঁ চাহ এতিয়া এইফালে ল'ৰাক হোমৱৰ্ক কৰিবলৈ দিছোঁ আৰু মই বনাই আছোঁ মাংস একেবাৰে অকলে নপৰে ওচৰত বহি থাকিব লাগে মাংস বনাই আছোঁ এতিয়া আটা মুঠি আছোঁ মাংসৰ লগত আজি ৰুটি খাম সেইবাবে আটাখিনি মুঠি লওঁ এতিয়া ৰুটি আৰু মাংস ডাইনিঙত লৈছোঁ খাবলৈ খাই লওঁ আৰু এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহিছোঁ বাই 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 বাই